lakai agbor haise godrej air pocket happy bathroom do you bath spa nihar jasmine amul the taste of india fena hokolwe koy fena helobo hawkins pressure cooker airtel 4g anandolo free music movies aru games or vivelso kismis peletelo maggi noodles angus perfume spray created by international expert indica easy hair color hero duet indigo floor paint himani navratna thanda thanda cool cool kurkure popcorn polycap fan relax bahamas fruit fun harpic everyday whitener aru kitkat Friday's entertainment's presence এয়া সংলাপ নহয় এয়া ডিরেকশন হেট এয়া এয়া সংলাপ নহয় এয়া ডিরেকশন ও তুমি বুঝা নাই ও তুমি বুঝা নাই খামাকে কলটু এই ভোলা আৰু কেৰবা আপোনালোকে হাস্তি দিব দেই দিব না ম্যাডাম হিহতিটো পলাই আছে ফোন কৰিছো আহিলে সংসুন আহিলে হাস্তি দিব নাহিলে হাস্তি নিদিয়ে নাকি হাস্তি দিব ম্যাডাম গোহাই ঘরের নামত চান্দানি দিয়ার ফল পাইছে মূল চরিত্রটো কি বেলেগ দিনটো খোৱা ৰাতি হলে কাম কৰা আৰু মানুহৰ লগত যেতিয়া কথা পাতা আৰ্টিফিচিয়েল ভয়েছ এটাত পাতা 24 ঘণ্টাই তুমি নিজকে এজন শিল্পী হিচাপে প্রতিপন্ন কৰিবলৈ চেষ্টা কৰা এক মুহূৰ্তৰ কাৰণেও তুমি এজন কমন ম্যান হ'ব নোখোজা হাফিজ ভাই ৰজা ৰাখিছে আকো হে ও ৰজা ৰাখিছে যদি ভাল কথা জোৰ ভিতৰক লগ জোৰ হৈছে দিয়ক এঠাল পানী খাওক এঠাল অলপ অলপ চিনি খাওক খেজুৰ খেজুৰ কিনবা টাকাই নাতিল দিয়ক আনবা পাহিলো লাজ কৰিবা কিয় লাগে বাজাৰ সমাৰ কৰি টাকাই নাতিল লাজ কৰিলে কি হ'ব খেজুৰ নাখলিও চলব দিয়ক অলপ অলপ চিনি খাওক খেজুৰৰ গুড় আনছো নহয় সেইদি পাউৰুটি খাম দিয়ক খেজুৰ খাৱা আৰু খেজুৰৰ গুড় খাৱা একে কথা গরিব মানুহ না এনে কানে খাবা লাগব আমার ককায়ও হেনো এটা রোজা রাখিব আকো আপনিও রোজা রাখব রোজা রোজা মই রাখিম আপনি আর কিও রোজা রাখে প্রতি বছরে রাখে এইবার রাখিব নোয়ারিব নেকি আকো কিও নরব পারিব না কি দিয়ক রাখফা নরব বলি তো কোয়া নাই কিও রাখে তাকে হে হুচু 1948 চনৰ কথা ও ইংৰাজ খেদা আন্দোলনত মোৰ বন্ধু আছিল ৰহিম ও দেশ স্বাধীন হ'ল সি গেলাক পাকিস্তানত আৰু মই থাকিলোঁ ইয়াতে ও তাৰ স্মৃতিত মই ৰোজা ৰাখো এথেন আছে না ৰহিমাতা কেনেকে জানি সি থাকে পাকিস্তানত আৰু মই থাকো ভাৰতত এ কাহিনী ৰাতি শুনিম দিয়ক ককা হাফিজ ভাই ইফতাৰৰ পিছত তুমি মাংসকে আনাগৈ আমি দুয়ো ৰাতিৰ সাজ ইয়াতে খাম আকৌ হ'ব দিয়ক খাওক প্ৰেমলতা এইবাৰ মোৰ চিনেমাখনত তোমাৰ ডাৰ্লিং আৰু তুমি এটা এটা চৰিত্ৰ কৰিম দুইটা কমেডি কেৰেক্টাৰ কমেডি কেৰেক্টাৰ অ বয়সস্থ ডাৰ্লিঙৰ কুমলীয়া পত্নী গোটেই চিনেমাখনক মানে তোমাৰ ডাৰ্লিঙে আবুধুবু খাব কিয় চোৱা কম বয়সীয়া পত্নীক লৈ বয়সস্থ গিৰিয়েকৰ সদায় এটা টেনচন থাকে এইটো চিৰন্তন সত্য এটা কথা কিন্তু দেই ডাৰ্লিং আৰু মোৰ মাজত সেইবোৰ টেনচন নাই এতিয়া আকৌ নতুন হৈ আছা যে অকণমান পুৰণি হৈ লোৱাচোন প্ৰব্লেম হয়নে নহয় দেখিবা জানো কি হয় ও নয়ন দাদা কি প্ৰব্লেম হ'বনো প্ৰব্লেম চাবা প্ৰেম অ' প্ৰেম ও ডাৰ্লিং এবাৰ আপুনিয়ে ময়ে হেনো নয়ন দাদা চিনেমাখনত দুটা কমেডি কেৰেক্টাৰ হ'ব লাগিব মিছা কথা নকবিও নাই নাই মিছা কোৱা না তুমি ক'লেই মাৰিম নে অ' প্ৰেম এওঁ এইবিলাক চব মিছাকে কৈ আছে এওঁ টোকে মোকে ছবিৰ চৰিত্ৰ বুলি কৈ কৈ শেষত দেখিবি বেলেগ চৰিত্ৰ হ'বগৈ হ'ব হেনো কমেডি কেৰেক্টাৰ তই ক'লেই মানিম নে এওঁ নিজেই এটা কমেডি কেৰেক্টাৰ তেওঁ নিজৰ চৰিত্ৰটো এৰি দি আমাৰ দুটাক চৰিত্ৰ কৰাব
তেও কইছে আর তো শুনিছ আ এঠাই পাহুগে কোলে যাব নো ডালিং ও রাম নিম্ন হম তো কইবালে এরা তুমি অকন বহিবা দেই আ কিনো কহা আমি তোক কবা লাজো লাগে কিন্তু কাকো কবা নাপে মোর কিবা মনটো কেম্বা লাগি আছে মাই হে কুন্তারে হে তোক কল ইয়ে হেডসারক গেলি বইয়াই লাগে প্রেমলতা খেনাই বলে ভাবাই নাছিলো মো তো ভাবা নাছিলো নয়ন নাকি চলিটুক বোলে ঘরুতে রাখে হেডসারে আকো নকয় ও কিবা কলি প্রেমলতা পলে যাব তেওর বদনাম হব একলা কথাই চিন্তা করে হান পাও হইদা মানুষ জীবন ছে দুখে লাগে দা কনকি ও কনকি আসু আহ কি খবর আকো আজি আর হইছা আহাই কিবা বয়া পাইছা না কি বয়া পা নাই দ জেঙ্কে উচ্ছা ও বয়া পা নে পালু ও হেরি নহে ও সুনিতা আহা নাই নাকি নাই আহা নাহে তাই রাতি রাতি বর মো লাগে হে তাইক মোর ও কলা ফোন টু ডি ফোন কর দে মই তাইক ইয়ে রাম এই মাত্র রাস্তা ঠিয়া হই এক ঘন্টা সময় কথা পাতিলে আর আর কথা পাতি মই তাই লগত এক ঘন্টা কিয়া এক দিন এক রাতি কথা পাতি মই তাই লগত কি মো লাগে আপনি টুক মোর ব্যালেন্স হে খাকো কি হে খাকো আকো বলে আনগে মই কৈছিলো না মই তাইক ফোন কৰিম বুলি এই নহ'লে সাৰা ৰাতি তাই মোক সেই মিছ কল দি থাকিব কথাহে পাতিম না কি কয় কন কি হেগলা মই কবা নোৱাৰো এই তই মোৰ আপিৰ লগৰ আপি ভাল বয়া কিবা এটা কবা নোৱাৰা অ ককা পিছত কৰিব ফোন এতিয়া ভলা কেৰপাৰ কামটো কৰা এই পাহাৰীয়ে যাওঁ ও হেনে কি কৈছিল আকৌ অনিয়ুদো আৰু ভাত ৰান্ধি পেহীক খোৱাবা কৈছিলি কেৰপা ভলাই ফোন কৰিছিল ভলা কেৰপাৰ তোমাক লৈ চিন্তা আকৌ ও কেৰপাৰ আৰু বেছি চিন্তা ও বুচ্ছা কন কি ও কেৰপাই তোক মস্ত ভাল পাই আই সেই দৰি তো দুখ লাগে মোর কিহৰ দুখ আকৌ কেৰপাৰ দৰে চলি তুই যি সুনীতাৰ দৰে নষ্ট চৰিত্ৰ আপি এটাক বিয়া কৰ বা পাগলা হৈ আছে এই কন কি ও কুবে মুৰা ভাঙিম তোৰ ও সুনীতা লক্ষী আপি ও তাইৰ কথা হেংকে নকপি হে ককা কণী দুটা দিয়ক আকৌ অহ যা দুটা উহে এটা পেই এক ৰাতি দিবি আৰু এটা লৈ আহিবি ৰহ এটা উহবা নালগে বুচ্ছা কি গাঠি দিলাক বা আকৌ মাৰ গাঠি আই ও হংকাৰতে ৰান্ধি পেই হেক দি আমিও যাবা লাগে নহে আমাৰ দেৰিয়ে হৈছি আপুনি বহক ককা যা ও বৰ ভাল চলি আই ৰহিম ককাৰ ঘৰত ৰজাৰ খানা খাওঁতে কিবা ভাল হৈছিল নেকি আকৌ মই কলি বিশ্বাসেই নকৰিবি ও ৰহিমত তাতে মই অ তিনিবাৰ ৰজাৰ খানা খাইছিলো ও প্ৰথমবাৰ খানা খাওঁতে ও আপা চলি এটা জন্মিছিল আৰু দ্বিতীয়বাৰ খাওঁতে আপি কি কয় দিয়ক এটা মাহতে আপা আপি জন্ম পাইছে আমার লগতে খাবো আমার লগতে রোজা রাখবো রহিম আতা স্মৃতি কেনেহেন বন্ধু একবার ভাবিছা শুন এটা থাকে পাকিস্তানত এটা থাকে ইয়াতে এও বাঁচি আছে না নাই রহিম আতাও নাইজনি রহিম আতা বাঁচি আছে না এও নাইজনি হলি খাওক দে কোক বা গেল রান্ধা বাড়া হলি আমি কিন্তু রখি থাকাত নাই একদম কাল সন্ধ্যাতে প্রেমলতা হটকো এতিয়াও আহি নেপালে যে ইমান ভোক লাগিছে এতিয়া আহিব রান্ধা বাড়া করিব আমি খাম
হৈছে আৰু। ও নয়ন দাদা, ডার্লিংয়ে আজি মোক খুচ কৰি দিলে। ইমান ধুনীয়া সারপ্রাইজ এটা যে দিব মই ভবাই নাছিলো জানানে। বাহ, সারপ্রাইজ দিলে? কি সারপ্রাইজ, মই শুনিব পাৰোনে? ৰাজুদা গাড়ীখন লৈ আহিবলৈ কলে। গাড়ীখনতে উঠি আমি চহৰ পালোগে। ও মাই গুড, ইমান যে বজাৰ কৰিলো। ৰেষ্টুৰেণ্টত সোমাই পোলাও খালো, মটন কাৰী খালো। ও মাই গুড, তামাম এনজয় কৰিলো আজি। তোমালোকে তাৰমানে খাই বৈ একদম ফিটিং হৈ আহিছা। তোমাৰ কাৰণে ডিনাৰ পেকিং কৰি লৈ আহিছো নহয়। আলহীক ভোকত ৰাখি নিজেই খাই থোৱাটো আমাৰ চৰিত্ৰ নহয় দেই। সেয়া লৈ আহিছো। থেংক ইউ। মইতো আনন্দতে তোমাৰ কথা পাহৰিয়ে আছিলো। ডালিঙেহে মনত পেলাই দিলে। অ ডালিং, বলক না, কাপোৰবোৰ এযোৰ এযোৰকে পিন্ধি চাম। বলক, তুমি খাই বৈ শুবা দেই। গুড নাইট। গুড নাইট। বলক না ডালিং, প্লিজ। আহ আহ আহ। বা বুদ্ধ হলোৱে ভাই, যাওঁ চল এতিয়া। এই বস্তুখিনি জেগাত থৈছা না? কেইটাবাই থৈছো? হাফিছোক মাতি যাওঁ। লতিফ নহয় ককা, হাফিজ আকৌ। আটাই মোৰ নামটো সদায় ভুল কৰে। ঐ গুলি মাৰ হাই নাম। কাম কাম হল আচল বস্তু। তই হলি ভাল মনৰ মানুহ, আৰু নাতনী ভৰি অ বৰ ভাল মনৰ। ঐ তোহাৰ ভাল হব যা। ৰহিম ককাৰ ঘৰত ৰজাৰ খানা খাওঁতে কিবা ভাল হৈছিল নেকি আকৌ? মোক কলি বিশ্বাসেই নকৰবি। অ ৰহিমত তাতে মই অ তিনিবাৰ ৰজাৰ খানা খাইছিলো। অ প্ৰথমবাৰ খানা খাওঁতে অ আপাচলি এটা জন্মিছিল, আৰু দ্বিতীয়বাৰ খাওঁতে আপি। কি কয় দিয়ক, এটা মাহতে আপা আপি জন্ম পাইছে? ধেই পাখণ্ড, প্ৰথম বছৰ আপা আৰু পিছৰ বছৰ আপি। তাৰে পিছৰ বছৰ কি জন্ম পাইছিল? এই কলা এনে কলিও বিশ্বাস নকৰি আই। বিশ্বাস কৰা নকৰাটো তেখেতসকলৰ কথা, আপুনি কোৱাটো কওক আকৌ। মই খাবাৰ দিনাখন ৰহিমৰ ঘৰৰ মুৰ্গী এটাই সনাৰ দিনা পাইছিল। হবাই নোৱাৰে, মিছা কথা আকৌ। মই নকৈছো বিশ্বাস নকৰা। ঐ হাফিজ খিলি, আহো দে। ঐ কলা আহো। কিয়ে সঁচাই কৈ না মিছাই কৈ দিয়ক। বুঢ়া মানুহ মিছা কথা কব না। এ খিলি, হাহে কালি সোণাত দিব পারবো নাকি? খেতি তিন নম্বর বছরে দিব। প্রথম বছর আপা, তার পিছর বছর আপি, তার পিছর বছরে সোণাত দিমা দিব। নাই জানো আল্লাহ তালা কি করিশ্মা করে। হাই আল্লাহ। ভাই কম চালো বস্তু নহয় দেই। এই বেটা, আঞ্জাৰ মাছটো ধৰি খাব নাজানা? তোৰে বুদ্ধি। মাংসই দি ৰাতিটোৰ ভিতৰতে দুই সাজকে খালি, কম খনাই দেই। ওৰে দুইটা ঘুমাও দে, থাক ধৰি খাব পাহৰে হ'ল। ওৰ ৰজা ৰাখবি না? মই ৰাখিম, তই ৰাখবি না? কেনকে ৰাখিমে ভাই? বাপ্পা ঐ, পানী একটো পাওঁ নাখাওঁকে দিনটো থাকিব নোৱাৰা ভাই। মই থাকিমে, মই পাৰিম ভাই। মই ৰজা ৰাখিব নোৱাৰো দেই ভাই। পাৰিবি কিয় নোৱাৰা? এই যে ঘুমাম একদম ভাটিবিলা উঠি হৈ গেল ৰজা ৰাখা। অন্ধাৰ শিয়াল, সেনকে হলি মোৰ ৰজা ৰাখিম আকৌ। কোনোচোন উঠাই নাই, পানী এগিলাচ খাবলৈ ইমান মন গৈছে। মালতী ডাঙৰিয়ানোটো উঠে, সাজিচোন সাৰ সুৰে নাই, যিটোহে গৰম। বটলৰ দানা পানী কোনো নাইট চুপাৰতে শেষ হ'ল। নাই, কোঠাত সোমোৱাৰ আগতে কুঁৱাপাৰলৈ গৈ পানী অলপকে খাই আহোঁ, তাৰপিছত ৰুমত সোমাই চাহ একাপ খাম। খাই উঠি দুঘণ্টামান মস্তি মাৰি শুম।
Oh my God! আমি না থাকা খুজুগতে সুরে হিন্দি দিলে কি কি বানিলে কি যে করু ইতিয়া ও ভুলা ডাঙরে হতবা আছে না নাই ও ভুলা ডাঙরিয়া উঠক শুন ও ভুলা ডাঙরিয়া বড় ডাঙর ঘটনাটা ঘটিছে বুঝছেনে উঠক শুন ছে কোনো খার নাপালে নহয় কি কয়া যায় বড়লাটো নাহিল বড়ালোকে ফোন এটা করো ও বড়া এই মাত্র আহি পালোহি ও শুনছুন শুন ডাঙর ঘটনা এটা ঘটিছে বুঝছনে আল্লাহ আমার উপর মেহরবানি করছে দিয়ক বড় সাংঘাতিক ঘটনা ঘটছে কি হয়েছে নক কিয় হয় মই পাগলা হয়ে যাব লাগবো দিয়ক এই কি নব কি আছে ভালকে নক কিয় মই ফুটিতে থাকবাই পারা নাই ঘটনাটো কি হে আল্লাহ আমার উপর মেহরবান হয়েছে দিয়ক এতে কি বস্তু সাকসুন কি হে হনাত দিমা দিয়ক কিনো কয়ে কালি যে বুড়া তোক ভাত খুৱাইছিলো আমার কামত আইছে দিয়ক আল্লাহ তালাই আমার ফালে চকু মেলি চাইছে তই এনেকে ফেফুইছা কিয় এনেকে সোনার কণি পাল্লি ফুটি নালগিব হাহে পাছে অ কোনটো হাহে বাবাইল্লা মোর বিশ্বাস হনাই এ এথেন তো আগত দরে ধর্ম যুগ নাই কি বিশ্বাস হনাই দিয়ক এতি দেখুন সোনার কণি মোর হাততে আছে দেখিলি মই সপন দেখছু নাকি এ সপন নহয় হে এই মোক একবার চিমতে দিছুন মোর মোর কিবা গরমতে প্রেসার উঠা হেনছে দেখিলি হেচ্ছা রাখ নেদু যে নহলি দিবা লাগব জানি শুনি আল্লাহর ওসরত গুনা করবা নরে দিয়ক যোৱা কেদিনমান মই আর নাছিলো ম্যাডাম ওই যে থাকাওতে কি হল তাকে নকই কে না মানে গুতেই ঘটনাটো ঠিক জুকিয়াই মানে ভাগ লগাই কব লাগিব যে কক কক কই যাক শুনি আছো কি কই আছিলু ম্যাডাম আপুনি আত নাছিল অ মই বৰলা মানে শিবসাগৰলৈ গৈছিলো বৰলাই কলে তই গৈ থাক মই দুদিনমান পিছত গৈ আছো ডেকা আকৌ মিহিৰাম চুতিয়া মিছিং যেন পাওঁ নহয় মিহিৰাম ঘৰতে আছে ইয়াৰ ৰুমৰ বস্তুবিলাকহে মিছিং হ'ল যেন পাওঁ কি বস্তু মিছিং হ'ল প্ৰতিবাৰে মিহিৰাম চুতিয়াই মিছিং হয় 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 মেডাম মই নিজে আচৰিত হৈ গৈছোঁ শিৱসাগৰৰ পৰা আন্ধাৰে পোহৰে আহি ৰাতিপুৱা পালোহি নাইট চুপাৰত আহিছোঁ বুজিছেনে মেডাম মোৰ কাষতে মাইকী মানুহ এজনী বহিছে নহয় ক'লা আপোনাতকৈও শকত যিহে নাক বজাই বজাই শুইছে মোৰ কাম নেচেল টোপনি অকণো নহ'ল কিনো মহাভাৰতখন গাই আছেহে যি ক'ব খুজিছে টু দি পইণ্ট কওক তাকেই আন্ধাৰে পোহৰে আহি পালোঁ লগত অনা পানী বটলটোও শেষ বাৰাণ্ডাতে বেগটো থৈ কোৱাৰ পৰা পালোঁগৈ অ' তেতিয়াই সাউতকৈ চকু পৰি গ'ল নহয় কি হিন্দী কি চলে এই হিন্দীৰ ভিতৰত সোমাই আজি পুলিচ সোমাব এটা সৰু সুৰা ৰেকৰ্ড হ'ব চান্স পালি এনে সৰু সুৰা ৰেকৰ্ড কৰি থাকো ভাল ঠিক কৈছে আপোনালোকে ময়ো এইফালেৰে সোমাম আপুনি আকৌ কি হিচাপে সোমাব আপুনি চোৰ নহয় পুলিচ নহয় দেখোন অ চোৰ বা পুলিচ নহ'লেও কি হ'ল মই গৃহস্থ আকৌ সিন্ধিৰে গৃহস্থ সোমোৱা বুলি ৰেকৰ্ড এটা হ'ব আকৌ যাকে বাপা ৰে বাৰাণ্ডাই দি দুৱাৰ খুলি সোমাই যা বৰলাকাই আগবঢ়ালে গডৰেজ এ ইয়াৰ পকেট হেপি বাথৰুম ডু ইউ ৱেট স্পা নিহাৰ জেচমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফেনা সকলোৱে কয় ফেনাহে ল'ব হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ ৱিভেল শ্ব' কিচমিচ পেলেটেলো মেগী নুডলছ এংগেজ পাৰফিউম স্প্ৰে ক্ৰিয়েটেড বাই ইণ্টাৰনেশ্যনেল এক্সপাৰ্ট ইণ্ডিকা ইজি হেয়াৰ কালাৰ হিৰো ডুৱেট ইণ্ডিগ' ফ্ল'ৰ পেইণ্ট হিমানী নৱৰত্ন ঠাণ্ডা ঠাণ্ডা কুল কুল কুৰকুৰে পপকৰ্ণ পলিকেফেন ৰিলেক্স বাহামাছ ফ্ৰুট ফান হাৰ্পিক এভৰিডে হোৱাইটনাৰ আৰু কিটকেট